তো নমস্কাৰ ফ্ৰেণ্ডছ, আজি এইটোকে বন্ধ দিছে। এইকেইদিন লকডাউন ঘোষণা কৰিছিলোঁ, ঘৰতে আছোঁ, একো কৰিব লগা নাই। কি কৰিম কি নকৰিম দিনটো এনেকৈ আছোঁ। বলক, আমাৰ বাৰীৰ পিছফালে ঠাই এটা আছে, বাৰীৰ পিছফালে অলপমান এনেই সেইফালে যাওঁ, নহ'লেনো কি কৰিম আৰু ঘৰত এনেই উঠা বহাতকৈ অলপমান ঘৰৰ আমাৰ পিছফালে তাৰ পৰা অলপমান ঘূৰি আহোঁ, নহয় জানো? আহকচোন চাই আহোঁ। বলক, নমস্কাৰ। এইখিনি এইখিনি আমাৰ ঘৰৰ পিছফালে জেগা ঠাইখিনি। কিনো কৰিম, ঘৰততো আৰু বেলেগতো যাব নোৱাৰি, গতিকে ঘৰৰ কাষতে আছোঁ। অলপমান ঘৰৰ কাষতে কিনো ভিডিঅ' বনাম, ঘৰৰ কাষতে এইখানে ধুনীয়া অলপমান জেগা আছে, তাতে সেইখিনিয়ে দেখুৱাই লওঁ আজি। সেইখিনি আপোনালোকক কওঁ, এইখিনি যিখিনি দেখা, এইবিলাক গোটেই যিমান গছ গছনি দেখা পাইছে এইবিলাক ধৰ আমাৰে হয় আৰু আমাৰ গোটেই খুৰাৰো হয়, একেলগে আছোঁ গোটেইখিনিয়ে। তো যিহেতু আজি কেইদিন বন্ধই, 21 দিন বন্ধ দিছে, আৰু ইয়াতে যিটো এতিয়া গেলামাল দোকান আমাৰ 10 তাৰিখৰ পৰা 1টালৈকে বন্ধ দিছিলে, এতিয়া বঢ়াইছে আমাৰ কামৰূপ জিলাত 10টাৰ পৰা এতিয়া 5টালৈকে আছে। তো সেইকাৰণে এইখিনি সময় অলপমান ফ্ৰী অলপমান কি ওলাব পাৰি, গতিকে তথাপি মই বেলেগত যোৱা নাই, ঘৰৰ কাষতে আছোঁ। বেলেগত যোৱাটো এইটো ভালো নহয়, যাব নালাগেও, কাৰণ নিজৰ আৰু নিজৰ পৰিয়ালৰ কথা চিন্তা কৰি সেইটো যাব নালাগে। তো এতিয়া চাওকচোন, এইবিলাক গোটেই বাঁহ গছ আছে ইয়াতে, আমাৰ শাল গছ, চেগুন শাল, চেগুন আজাৰ আছে, আৰু এই এনেকুৱা আছে বহু ধৰণৰ গছ। আৰু জেগা এইখিনি ঠাইখিনি ভাল লাগে প্ৰাকৃতিক পৰিৱেশ, আৰু গৰমত আহি ইয়াতে বিশেষকৈ গৰমত বহি বেছি ভাল লাগে, এটা ঠাণ্ডা বতাহ পায় আৰু ধুনীয়া চৰাই চিৰিকটি আছে, গতিকে ভাল লাগে আৰু আহি। আৰু বহুৱে আমি প্ৰায় ইয়াতে আহি কিনে বহোঁ গৰমৰ দিনত। তো সেইকাৰণে আজি ভাবিছোঁ বোলে ঘৰতনো কি বনাম, গতিকে অলপ এইখিনিতে আহোঁ, এটা ভিডিঅ' এটা বনাওঁ। এইটো পুখুৰীটো, এইটো ৰাজহুৱা পুখুৰী আছিল আগতে, এতিয়া বাৰু পানী চানী নাই, এতিয়া গোটেই মেটেকা দি ভৰ্তি হৈ আছে, তাত মাছো নাই, একো নাই, পানীও নাই। আৰু দূৰত সেইটো যিটো পাহাৰ দেখা পাইছে, এইটো পোৱামক্কাৰ পাহাৰ, তাতে যাম কেতিয়াবা, এতিয়া বনোৱা নাই পোৱামক্কা পাহাৰত ভিডিঅ', কোনোবা দিনাখন বনাম, যাম। এইবিলাক যিবিলাক এই প্ৰব্লেম চলি আছে এতিয়া, এই অসুখ বেমাৰৰ, কৰোণা ভাইৰাছৰ, এইবিলাক যাওক টেনশ্যনবিলাক, তাৰপিছত এদিন বনাম ভালকৈ। তাৰপিছত গোটেই পৰিৱেশটো এনেই ধুনীয়া লাগে, আৰু আপোনালোকে ভিডিঅ'ত কেনে পাইছে নাজানো, কিন্তু এনে অৰিজিনেলি আহি ফিজিকেলি আহি ইয়াতে আৰু বেছি ভাল লাগে। মুকলি ঠাই, ধুনীয়া কাষত পথাৰ এখন আছে আৰু ধুনীয়া বতাহ আহি থাকে। এই গছডাল যে দেখা পাইছে আহত গছডাল, এই আহত গছডালৰ তলতে ধুনীয়াকৈ বহি বহি পেলাই ইয়াতে ধুনীয়া ৰেষ্ট ল'ব পাৰি, নিজকে ফ্ৰেছ হৈ যায়। আৰু গছবিলাকৰ গোটেই পাত চাত কৰিছে আৰু, এতিয়া নতুন পাত আহিব, আহিলে ভাল লাগে, তেতিয়া আৰু বেছি ভাল লগা হ'ব। তেতিয়া এটা আৰু এটা বনাম বেলেগ এটা ভিডিঅ', যেতিয়া পাত ধুনীয়া আহিব, গোটেইখিনি সেউজীয়া সেউজীয়া হ'ব, তেতিয়া এটা বেলেগ চাই ভিডিঅ' বনাম। আজি গতিকে এনেই থকাতকৈ ইয়াতে আৰু এইডাল চাওক, এইডালৰো আহত গছডালৰো পাত গোটেই খৰি নোহোৱাই হৈছে, এনে কিন্তু গোটেই সেউজীয়া হৈ ভৰ্তি হৈ থাকে। দেখাম দিয়কচোন, আৰু এদিন বনাম এনেকুৱা এটা ভিডিঅ' ইয়াতে বনাম। এইবিলাক গোটেই শুকাই গৈছে পাতবিলাক, তলত খৰি নোহোৱা হৈছে। আৰু যিটো এইটো শিৱলিংগটো, এইটো ইয়াতে আমাৰ গাঁৱৰ ওচৰৰ মানুহখিনিয়ে পূজা কৰে, এনে চাকি তাকি দিয়ে এই নৱৰাত্ৰি শিৱৰাত্ৰিৰ দিনাখনে, শিৱৰাত্ৰিৰ দিনা কৰে, সৰু সুৰাকৈ এখন দিয়ে, পূজাৰ দৰে পাতে আৰু। তো আজি এতিয়া বেছি দূৰত নাযাব, আপোনালোকেও নাযাব, ময়ো ঘৰৰ ওচৰতে আছোঁ, যদিও ভিডিঅ'টো বনাইছোঁ দূৰত যোৱা নাই, ওচৰতে আছোঁ, আৰু যাব নালাগে। বিশেষকৈ 10 বছৰৰ তলৰ আৰু 60 বছৰৰ ওপৰৰ মানুহখিনি যাতে ঘৰৰ পৰা নোলায়ে, সেইখিনিও আপোনালোকে অলপ নজৰ দিব, আৰু বাকীখিনিও ওলাব নালাগে, চৰকাৰৰ এটা চৰকাৰক সহযোগ কৰিব লাগে। আৰু অকল চৰকাৰৰ কাৰণ, এইটো অকল নিজৰ কাৰণে নহয়, আমাৰ পৰিয়ালটোৰ কাৰণেও ভাল, পৰিয়ালৰ সুৰক্ষাৰ কাৰণেও নিজে ঘৰত থাকক। তো এইখিনিয়ে ইয়াতে আজি বনালোঁ, গতিকে ভিডিঅ'টো যদি ভাল লাগিল ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিলেহে পাই থাকিব ভিডিঅ'বিলাক। ধন্যবাদ।